এয়া আমি দয়ন দিছো। দয়ন দুখন পানত দৈ লয়, দৈ লৈ পেলাই দৰাৰ মুখখন নচুৱাকৈ এনেকে মূৰৰ পৰা ভৰিলৈকে তিনিবাৰ সেই দৈ পানে সানিব লাগে। পাকঘৰৰ দৰ্জা মুখত বহিছে দৰা, সেই পৰ্দাৰ আঁৰত আছে, কোনেও কাৰো মুখ চোৱা নাই। প্ৰথমতে মাকে দিলে, তাৰপিছত আমি দিছোঁ। এতিয়া এয়া আমসাৰ, এই আমসাৰ আমৰ দুঘটিত পানী আছে, এনেকৈ আমসাৰ দিছে। এয়া আমসাৰ, তাৰপিছত হ'ব চাকি সাৰ। এয়া চাকি, ধূপ চাকি জ্বলাই লৈ মংগলধ্বনি ৰুবিৰে এই দয়ন দিয়ে বিয়াৰ দিনাখন ৰাতিপুৱা ধূপ পুকালি 4টা বজাত দিয়ে, উজনি অসমৰ নিয়ম এইবিলাক। তাৰপিছত চাওক এয়া, এয়া ঢেঁকীত এখোবা খুবি। বিয়াৰ তিনিদিনৰ দিনা, বিয়াৰ তিনিদিনৰ দিনা খোবা খুবি বুলি কয়। কইনা আহে কিনা, খোবা খুবিৰ দিনাখন দৰাই ঢেঁকি দিয়ে, কইনাই বহায়, তাৰপিছত চালে। এতিয়া ৰাতি সন্ধিয়া ব্ৰাহ্মণ আহিব, ব্ৰাহ্মণ আহি খোবা খুবি পাতিব, দৰা কইনা বহিব। এই মেইন ছেটযোৰ, এইযোৰ বিয়াৰ মেইন ছেট, এই মেইন ছেটযোৰ পিন্ধি এনেকৈ পিঠাগুড়ি খুলিব লাগিব। তাৰপিছত আৰু এটা কাম আছে, খেতি কৰিব। তাৰপিছতে খোবা খুবি বহিব, চবে জোকাই আছে, কিবা কিবি কৈ আছে, ডাঙৰ বুলি ক'ব লাগিব বোলে, তাকো কৈ আছে। দৰাই পূৰা ঢেঁকি দি আছে, কিন্তু কইনাই ইমান ভালকৈ বহাব পৰা নাই। পাৰিব আৰু, যিহেতু গাঁৱৰ বুঢ়াৰী, গাঁৱলৈ আহিছে। সুন্দৰ এটা মুহূৰ্ত, ভাল লাগিছে, সকলোৱে বহুত ফূৰ্তি লাগিছে। বাহিৰত বিৰাট হুলস্থুল হৈ আছে, বিহু গাই আছে সকলো। আমিও যাম, গৈ আছোঁ। এতিয়া প্ৰথমতে এইখিনি পৰ্ব চাই লওঁ কইনে, এয়া অলপ অলপ এবাৰ এবাৰ বহাই নোৱাৰে, চালিবতো আৰু নাজানে, জাৰি জাৰি দিয়াৰ দৰে দিয়ে। চাব দেই, এতিয়া দৰাই ঢেঁকি দি আছে, তাৰপিছত দাঙিব। এতিয়া এতিয়া চালিব কইনে, চালনিত চাউলখিনি পেলালে, এয়াকে শিকাই আছে। তাৰপিছত চাব, চালিব নাজানে, জাৰি জাৰি দিব, জাৰি জাৰি নাজানে, ভালকৈ সৰাই নাই। সৰিব আৰু অলপ পিছত, অলপ পিছত সৰিব, ইয়াৰ পিছৰবাৰত সৰিব। প্ৰথমবাৰত চাউলটো অলপ ভিজা থাকে নহয়, নসৰে, সকলোৰে নসৰে। ইয়াৰ পিছৰবাৰত সৰিব, সেই পিঠাগুড়িৰে খোবা খুবি কৰিব লাগিব। দৰায়ো তেওঁ বিয়াৰ দিনাখন যিযোৰ ছেট পিন্ধিছিল সেইযোৰ পিন্ধিব লাগিব, কইনাই বিয়াৰ মেইন ছেটযোৰ পিন্ধিব লাগিব, ব্ৰাহ্মণ বহিব, খোবা খুবি পাতিব, ঢেৰঢেৰীয়া পৰ্বত এনেকৈ কিবা মন্ত্ৰোচ্চাৰণ কৰিব। সেইবোৰ চাই থাকক, মই দেখাই আছোঁ কেনেদৰে কৰিছে। এই দিনটো আটাইতকৈ বেছি ভাল লাগে, বিয়াৰ দিনাখনতো বিয়াই আৰু, বিয়াৰ মুহূৰ্তটো সকলোৰে একে, কিন্তু এই খোবা খুবি বা দৈয়ন দিয়া পৰ্বটো উজনি অসমৰহে। গতিকে কেনেকৈ চাব, এইবাৰ সৰিব, এইবাৰ গুড়া হৈছে, এইবাৰ সৰিব। সেই পিঠাগুড়িৰে খোবা খুবি, ব্ৰাহ্মণ বহিব, খোবা খুবি কৰিব, ৰাইজ বহিব, পিছফালে কিবা কিবি বান্ধিব। তাৰপিছত এতিয়া পিঠাগুড়ি খুলি হোৱাৰ লগে লগে কি কৰিব চাব দেই, এইবাৰ সৰিছে অলপ, জাৰি জাৰি সৰিছে, ভালকৈ নাজানে, মানুহবিলাকে জোকাই আছে, বিভিন্ন জনে বিভিন্ন এটা কথা কৈ আছে, ক'বই আৰু আজি দিনটোতেই কয়। হৈছে আৰু, এইবাৰ অলপ সৰিলে আৰু নিদিয়ে আৰু, এইখিনি পিছত কি কৰে কৰিব। এতিয়া ইয়াৰ পিছত কি কৰে চাব দেই, চাওক দেখিলে, মাছ ভজা কইনে, মাছ বেছিব জানেনে নাজানে, সেইটো এটা আজি পৰীক্ষা চোৱা হয়। পিছে কইনে একদম পটপট মাৰিছে, একেবাৰে পূৰা বৰ্ষি এটা পট মাৰিছে, তাৰমানে পাৰিব কইনে, জানে মাছ বাচিব, কইনে মাছ বাচিব জানে, সেইটো নিশ্চিত হ'ল। কইনাই মাছ বাচিলে, দুটা আনি দিছে কিন্তু পুখুৰীত ধৰিছে জাল মাৰি, ডাঙৰটো নাই বচাতে, সৰুটোৱে হাতত গৈছে, টেঙৰ ছোৱালীটো, সেইকাৰণে সৰুটোকে ধৰিব বাচোঁ আৰু। এতিয়া হ'ল, ইয়াৰ পিছত কি কৰে চাওক, হাত পাত ধুই এয়া খোবা খুবিত বহিলে, ব্ৰাহ্মণ বহিছে, ব্ৰাহ্মণে মন্ত্ৰ পাঠ কৰিছে, এই মন্ত্ৰ খোবা খুবি মন্ত্ৰ বুলি কোৱা হয়, মুখ ভাঙা মন্ত্ৰ। ইয়াৰ পিছত ৰাইজে বাহিৰত বস্তু লগাই আছে, এয়া আমি যাওঁ তালৈকে, সুন্দৰ পৰিৱেশ আৰু ভাল লাগিছে। আজি কইনা আহে, যিহেতু উজনি অসমত কইনা খোবা খুবিৰ দিনা আহে দৰা ঘৰলৈ, বিয়াৰ পিছদিনাখন দিনা আহে, তিনিদিনৰ দিনা আহে, সেইদিনাখন মুহূৰ্তটো খুব সুন্দৰ হয়, খুব ভাল পৰিৱেশ হয়, সেইদিনাখন খুব ভাল লাগে।
সকলে ফুর্তি করেছে, নাচিছে, কার বাপ্তরণী নাই, ভালেৰে এনেদরে খুবা খুবি হয়। আপনার দেখালো ভিডিওটি কেনেকুৱা হয়েছে কব, যদি ভাল লাগে লাইক এটা করব, কমেন্ট করব, শেয়ার করব। যদি এটা সাবস্ক্রাইব করা নাই প্লিজ মোট ভিডিওটি সাবস্ক্রাইব করে থাকবেন। মানে বিভিন্ন ধরনের ভিডিও বিয়ানাম, বিশেষ বিয়ানাম, মূল ভিডিও বিশেষ বিয়ানাম, লগুণজনীর নামও দিছো, তুলনি বিয়ার নামও দিছো, নিশ্চয় আপনাদের ভাল পাইছে শুনি। আজি এই ভিডিওটি দিলো যেহেতু উজনি অসমের নিয়ম নীতি আপনাদের সকলকে দেখালো, কোনোবাই জানে হয়তো কোনোবাই নাজানিব পারে। ধন্যবাদ।